মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আজি তিরুভাৰ তিথি, তেওঁৰ প্ৰবন্ধ শিষ্য মহাপুৰুষ মাধৱদেৱৰ এই পবিত্ৰ তীৰ্থক্ষেত্ৰত বিভিন্ন কাৰ্যসূচীৰে আমি তেখেতৰ তিৰুভাৰ তিথিভাগ আমি উদযাপন কৰিবলৈ লোৱা হৈছে। পুৱাতে আমাৰ পুৱা প্ৰসং হৈ গৈছে, তাৰপিছতে আমাৰ দিহানাম গায়ন বায়ন বৰগীত সত্ৰীয়া নৃত্য প্ৰদৰ্শন হ'ব, দুপৰ ভাগত বৈকুণ্ঠ দেৱবাদ্য চৰ্চা হ'ব, নাম হ'ব, ঘোষাবাদ হ'ব। এইদৰে আজি আমি এই গুৰুজনৰ তিৰুভাৰ তিথিভাগ খুব উলহ মালহেৰে আমি ঢেকীয়াখোৱা বৰনামঘৰত আমি পালন কৰিম। এই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে এয়া অনুষ্ঠান 17 আগষ্টৰ পৰা আজি তাৰিখলৈকে ইয়াত প্ৰতিদিনে হেজাৰ হেজাৰ ভক্ত সমাগম হৈ লাখৰ ঘৰত অতিক্ৰম কৰিছে, সেয়া আমি সকলোজনে ওচৰত সেৱা জনাইছোঁ। এই অনুষ্ঠান ভাগী ঢেকীয়াখোৱাত যদিও অৱস্থিত, ই সমগ্ৰ অসমবাসী ভাৰতবাসীৰ আমি অনুষ্ঠান, সেয়া আমাৰ এই অনুষ্ঠান ভাগী আমি বিশ্বদৰবাৰত চিনাকি কৰিবৰ কাৰণে আমি সকলোৰে পৰা সজ দিহা পৰামৰ্শ আমি কামনা কৰিছোঁ। আজি পুৱাতে আমি সংবাদ মাধ্যম, জিলা প্ৰশাসন, আয়ুক্তকে মহোদয় প্ৰমুখ কৰি, আৰক্ষী অধীক্ষক, স্বাস্থ্য বিভাগ, খোৱা পানী, বিদ্যুৎ, বিভিন্নজনে যি আমাৰ নিশ্চয় ইয়াত সেৱা আগবঢ়াইছে, বিশুদ্ধ খোৱা পানীকে আদি কৰি তেখেতসকলৰ ওচৰত আমি সেৱা জনাইছোঁ। লগতে মুখ্যমন্ত্ৰী, সাংসদ, বিধায়ক সকলোজনকো আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ, আমাৰ দেশখন খুব সুন্দৰকৈ তেখেতসকলে পৰিচালনা কৰক, আৰু দেশৰ যি অভাৱ অভিযোগ এই ধৰক পবিত্ৰ এই তীৰ্থক্ষেত্ৰবিলাকৰ যি অভাৱ অভিযোগ এইসকল তেখেতসকলে দূৰ কৰি উঠি অহা প্ৰজন্মক দেশৰ সুস্থ সবল আমাৰ দেশ তেখেতসকলে আমাৰ মাজত থৈ যায়। আৰু উঠি অহা প্ৰজন্মৰ প্ৰতি এতিয়া আহ্বান, তেখেতসকল নামঘৰলৈ আহক, গুৰুজনৰ কলা কৃষ্টি সংস্কৃতি ৰক্ষা কৰি, আধ্যাত্মিক ৰক্ষা কৰি নিজৰ ঘৰখন, নিজৰ গাঁওখন, নিজৰ দেশখন সেৱা কৰিবলৈ এজন সুস্থ সবল নাগৰিক হ'বলৈ আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ। ধন্যবাদ।